হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে এটা তেল পিঠা বা বৰপিঠা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজিৰ তেল পিঠা বা বৰপিঠা ৰেচিপিটো মই দোকানত কিনিবলৈ পোৱা পেকেটৰ পিঠাগুড়িৰে বনাই দেখুৱাইছোঁ। কেতিয়াবা ঘৰত পিঠাগুড়ি বনাবলৈ সময় নাথাকিলে খুব কম সময়তে পেকেটৰ এই পিঠাগুড়িৰে এই পিঠাটো বনাব পৰা যায় আৰু এই তেল পিঠাটো খুব ধুনীয়া ফুলা ফুলা আৰু কোমল কোমল হৈ থাকে। আশা কৰোঁ আপোনালোকে আজিৰ এই পিঠা ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেল পিঠা বা বৰপিঠা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই প্ৰথমে ডাঙৰ বাটি এটাত 1.5 কাপ পিঠাগুড়ি দি ল'লোঁ। এই পিঠাগুড়িখিনি মই দোকানত কিনিবলৈ পোৱা ভোগালী জলপানৰ পিঠাগুড়িটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইয়াতে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰে। আৰু এতিয়া পিঠাগুড়িখিনিত 0.5 কাপ ময়দা দি লৈছোঁ। ইয়াতে আপোনালোকে ময়দাৰ সলনি আটা ব্যৱহাৰ কৰিবও পাৰে। এতিয়া পিঠাগুড়িখিনিত এয়া এচামুচৰ 3/4 বেকিং ছ'ডা বা খোৱা ছ'ডাটো দি ল'লোঁ। লগতে এয়া অকণমান নিমখ দি লৈছোঁ। এইখিনি এবাৰ মিলাই লওঁ। পিঠাগুড়িৰ লগত অলপ ময়দা আৰু অকণমান ছ'ডা মিলাই ল'লে পিঠাখিনি ধুনীয়া কোমল কোমল আৰু ফুলা ফুলা হৈ থাকে। কিন্তু এই বেকিং ছ'ডাখিনি দিওঁতে বেছিকৈ দি ল'ব নালাগে, পৰিমাণটো চাই ল'ব লাগে। এইফালে চচপেন এটাত 0.5 কাপ গুড় দি ল'লোঁ। এইখিনি মই মিহিকৈ কাটি লৈছিলোঁ আৰু এয়া 1 কাপ পানী গুড়খিনিত দি ল'লোঁ। এতিয়া এইখিনি মিলাই ভালদৰে গলি অহালৈ এবাৰ উতলাই লওঁ। এয়া গুড়খিনি চাওক ভালদৰে গলি আহিছে। এই গুড়খিনি মাত্ৰ এবাৰ গলাই ল'লেই হৈ যাব। এইখিনি কিন্তু আৰু ডাঠ কৰি উতলাই থাকিব নালাগে। এতিয়া গেছটো অফ কৰি এইখিনি অলপ কুহুমীয়া হোৱালৈ ৰাখি দিম। এতিয়া পিঠাগুড়িৰ মিশ্ৰণটো লৈছোঁ। এয়া গলাই লোৱা গুড়খিনি পিঠাগুড়িৰ মিশ্ৰণখিনিত অলপ অলপকৈ দি লওঁ। গুড়খিনি এতিয়া ভালদৰে চুব পৰা গৰম হৈয়ে আছে। গুড়খিনিৰ গৰমটো আপোনালোকে আঙুলিৰে এবাৰ চুই চাই ল'ব পাৰে। এই গুড়খিনি দিওঁতে কিন্তু অলপ অলপকৈ দি ল'ব লাগে। এয়া পিঠাগুড়িৰ লগত গুড়খিনি ভালদৰে মিলাই ল'লোঁ। এইখিনি এনেকৈ 5-6 মিনিটমান হাতেৰে লাহে লাহে ফেটি ল'ব লাগিব। পিঠাগুড়িৰ মিশ্ৰণখিনি ফেটোতে মিহি হ'লেহে পিঠাখিনি ভাজোতে ফুলা ফুলা হ'ব। পিঠাগুড়িৰ এই মিশ্ৰণটো খুব বেছি ডাঠ বা খুব বেছি পাতল হ'ব নালাগে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি ন'টিফিকেশ্যন অল কৰি দিব। চাওক এইখিনি মই ওপৰৰ পৰা ঢালি দেখুৱাই দিছোঁ। মিশ্ৰণটো এনেকুৱা হ'লেই হৈ যাব। এতিয়া এই মিশ্ৰণটো 1 ঘণ্টামান সময়ৰ বাবে এইদৰে থৈ দিম। 1 ঘণ্টামান হৈ যোৱাৰ পিছত পিঠাগুড়িখিনিৰ পৰা ঢাকনিখন আঁতৰাই ল'লোঁ। পিঠাগুড়িৰ মিশ্ৰণটো চাওক পানীত ভিজাই থোৱা বাবে আগতকৈ অলপ ডাঠ হৈ পৰিছে। আপোনালোকৰ যদি মিশ্ৰণটো ইয়াতকৈ বেছি ডাঠ যেন লাগে তেতিয়া আৰু অকণমান কুহুমীয়া পানী মিশ্ৰণটোত আকৌ এবাৰ মিলাই ল'ব পাৰে। পানীখিনি দিওঁতে কিন্তু অকণমান দি ল'ব। এতিয়া এয়া চাওক মিশ্ৰণটো মই চামুচখনেৰে দেখুৱাই দিছোঁ। মিশ্ৰণটো চামুচখনত এনেকুৱা এটা লেয়াৰ পৰা হ'ব লাগে। ইয়াতকৈ বেছি পাতল হ'লে বা ডাঠ হ'লে পিঠাখিনি ভালদৰে নুফুলিব। পিঠাখিনি বনাবলৈ মই এনেকুৱা এখন গোল হেতা ব্যৱহাৰ কৰিম। এনেকুৱা হেতাৰে পিঠাগুড়িৰ মিশ্ৰণখিনি তেলত দি ল'লে সমান পৰিমাণত দিব পৰা যায় আৰু তেতিয়া গোটেইখিনি পিঠা একে জোখৰ হয়। তেনেহ'লে পিঠাখিনি ভাজিবলৈ আৰম্ভ কৰোঁ আহক। এইফালে লোহাৰ সৰু কেৰাহী এটাত ৰিফাইন তেল অলপ গৰম হ'বলৈ দিছিলোঁ। এয়া 1 হেতা পিঠাগুড়িৰ মিশ্ৰণ তেলখিনিত দি ল'লোঁ। এইখিনি সময়ত পিঠাটো নিজে নিজে ফুলি অহালৈ পিঠাটো হেতাৰে চুব নালাগে। আপোনালোকে ইয়াতে পিঠা ভাজিবলৈ মিঠাতেল ব্যৱহাৰ কৰিবও পাৰে। পিঠাটো তেলত দিওঁতে গেছৰ জুইটো ল' মিডিয়ামত ৰাখিব লাগে। এয়া চাওক পিঠাটো ফুলি নিজে নিজে তেলখিনিৰ ওপৰলৈ উঠি আহিছে। এতিয়া লাহে লাহে পিঠাটো অকণমান লৰাই দিছোঁ। এইদৰে পিঠাটো এটা ফালে 1 মিনিটমান সময় ভাজিব দিম। ওপৰত অলপ অলপ তেল এইদৰে হেতাৰে ছটিয়াই দি লৈছোঁ। 1 মিনিটমান পিছত পিঠাটো আনটো ফালে ওলটাই দি ল'ম। চাওক পিঠাটো এটা ফালে অকণমান ৰঙচুৱা হৈ আহিছে। এইদৰে পিঠাটো দুয়োটা ফালে ওলটাই ওলটাই দি 2-3 মিনিটমান কম জুইত ভাজি ল'ব লাগিব। জুইটো কিন্তু বেছিকৈ দিয়া থাকিলে পিঠাটো বেছিকৈ ভজা যাব পাৰে আৰু ভিতৰটো ভালকৈ নিসিজিব। এয়া চাওক পিঠাটো ভজা গৈ দুয়োটা ফালে ৰঙচুৱা হৈ আহিছে। পিঠাটো আমাৰ ভজা হৈ গৈছে। পিঠাটো দুয়োটা ফালে ধুনীয়াকৈ ফুলি উঠিছে। পিঠাটো এতিয়া তেলৰ পৰা উঠাই লওঁ। পিঠাটো চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ। এইদৰে গোটেইখিনি পিঠা ভাজি লওঁ। গোটেইখিনি পিঠা ভাজি ল'লোঁ। পিঠাখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত প্লেট এখনত লৈ লৈছোঁ। চাওক গোটেইখিনি পিঠা দেখিবলৈ একে জোখৰে হৈছে। পিঠা এটা ভাঙি দেখুৱাইছোঁ। চাওক কিমান ধুনীয়া কোমল কোমল হৈছে। বহুতৰে এই তেল পিঠাটো বনালে ঠাণ্ডা হৈ যোৱাৰ পিছত টান টান হৈ যায়। কিন্তু এই পদ্ধতিত বনোৱা তেল পিঠা বা বৰপিঠাটো 4-5 দিনলৈ ভালে থাকে আৰু ধুনীয়া ফুলা ফুলা আৰু কোমল কোমল হৈ থাকে। তেনেহ'লে আজিৰ পিঠা ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব।
স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।